নমস্কাৰ, এক একেছ ব্লক সাপতগ্রাম। সেবার ওয়েবসাইটটো খুলিব পৰা নাই নেকি? যদি পৰা নাই কেনেকৈ পাৰিব সেয়া মই দেখুৱাই দিছোঁ। ক্লাছ টেনৰ মার্ক এড কৰিবৰ বাবে সেবার ওয়েবসাইটটো খুলিব লাগিব, বা যিকোনো কাৰণত যদি সেবার ওয়েবসাইটটো খুলিব বিচাৰিছে কিন্তু খুলিব পৰা নাই, মই দেখুৱাই আছোঁ। ক্লিক কৰিলোঁ সেবার ওয়েবসাইটত, এয়া দেখুৱাইছে ইয়োৰ কানেকশ্যন ইজ নট প্ৰাইভেট। এনেকুৱা সমস্যা যদি আপোনাৰো হৈছে কেনেকৈ ওয়েবসাইটটো খুলিব সেয়া মই দেখাম। সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব। ইয়াতে তলত বেক টু সেফটি আৰু তাৰ তলত এডভান্স বুলি এটা অপশ্যন পাব। এডভান্স অপশ্যনত ক্লিক কৰিব। কৰাৰ পিছত এটা অপশ্যন পাব প্ৰচিড টু সেবা অনলাইন ডট অৰ্গ আনচেফ, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত এয়া চাওক সেবাৰ ৱেবছাইট খোল খাইছে। তাৰপিছত আপোনাৰ যি কাম সেয়া আপুনি কৰিব পাৰিব। যদি আই এ পৰ্টেলত মাৰ্ক এণ্ট্ৰি কৰিব লগা আছে তেন্তে সেয়াও কৰিব পাৰিব। এতিয়া সম্পূৰ্ণ খোল খাইছে। প্ৰথম অৱস্থাত তেনেকুৱা প্ৰব্লেম হয়। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।